হে হেল্ল' ফ্ৰেণ্ডছ, আপোনালোক সকলোকে পুনৰ এবাৰ আমাৰ উৎপল ডেকা ইউটিউব চেনেলত আন্তৰিক স্বাগতম জনাইছোঁ। নতুন নিযুক্তিৰ বহুত বেছি সুখবৰ আছে আপোনালোকলৈ, বিশেষকৈ অসমৰ প্ৰতিজনজনী 10th বা 12th পাছ নিবনুৱালৈ হয় এই খবৰ। গ্ৰেড 3-4 মুঠ 5,369টা পদ মুকলি হৈছে, তাকো কেটেগৰী ৱাইজ ভেকেঞ্চি ডিটেইলছো ইয়াতে উল্লেখ আছে। জুন মাহত আপোনালোকৰ এক্সাম হ'ব, নিযুক্তি হ'ব, তো আপোনালোকে এই ভিডিঅ'টি স্কিপ নকৰিব। যদিহে এতিয়াও আপোনালোকে আমাৰ চেনেলটি ছাবস্ক্রাইব কৰা নাই, সকলো ধৰণৰ চাকৰি আপডেট ৰেগুলাৰ পাই থাকিবলৈ প্ৰথমে চেনেলটি ছাবস্ক্রাইব কৰক। তো ফ্ৰেণ্ডসকল, পদৰ সংখ্যা 5,369টা, এছ চিৰ বাবে 687, এছ টিৰ বাবে 343, অ' বি চিৰ বাবে 1,332, জেনেৰেলৰ বাবে 2,540, ই এছ এমৰ বাবে 154 আৰু ই ডাব্লিউ এছৰ বাবেও 467। ইয়াতে পোষ্টখিনি তিনিটা ভাগত ভগোৱা আছে, 10th, 12th আৰু বেচেলাৰ ডিগ্ৰী। তো আপোনালোকে 10th, 12th বা বেচেলাৰ ডিগ্ৰীধাৰী যদি হয়, পাৰ্চেণ্টেজ বেয়া হ'লেও এপ্লাই কৰিব পাৰিব এইখিনি পদত। 10th আৰু 12th পাছৰ বয়স 18-25 বছৰলৈ হ'ব লাগিব জেনেৰেলৰ, আৰু গ্ৰেজুৱেট লেভেলৰ বাবে 18-30 বছৰ। বাকী আপাৰেচ ৰিলেক্সেশ্যন উপলব্ধ আছে, এছ চি এছ টিৰ 5 বছৰ, অ' বি চি এম অ' বি চিৰ 3 বছৰ। এপ্লিকেশ্যন ফি 100 টকা জেনেৰেল আৰু অ' বি চিৰ, ওমেন, এছ চি এছ টি, পি ডাব্লিউ ডি, ই এক্স ছাৰ্ভিচমেনৰ নীল 1 টকাও ভৰিব নালাগে। তো এইখিনি পদত এপ্লাই কৰিবলৈ অনলাইন এপ্লিকেশ্যন লিংকছ বা অফিচিয়েল এডভাৰ্টাইজমেণ্ট ডিটেইলছ ডেছক্ৰিপশ্যনত আছে। 27 মাৰ্চ লাষ্ট ডেট, আনহাতে দেখিছে জুন জুলাইত এক্সাম হ'ব। তো ফ্ৰেণ্ডসকল, এইখিনি পদত আপোনালোকে ঘৰত বহিয়ে অনলাইন কৰিবলৈ 9101377223 অথবা 7086944245 এই মোবাইল নম্বৰত যোগাযোগ কৰিব পাৰে। অনলাইন ফিজ 100 আপোনালোকৰ পৰা ল'ব, কিন্তু সম্পূৰ্ণ দায়িত্ব সহকাৰে আপোনালোকক অনলাইনটো কৰি দিব, আপোনালোকে ঘৰত বহিয়ে কৰিব পাৰিব। ডেছক্ৰিপশ্যনতো এই মোবাইল নম্বৰ উপলব্ধ আছে আপোনালোকৰ সুবিধাৰ্থে। আপোনালোক সকলোৱে হয়তো ভাবি আছে এই ভেকেঞ্চি মুকলি কৰিছে কি বিভাগে। তো ফ্ৰেণ্ডসকল, ষ্টাফ ছিলেকশ্যন কমিশ্যন চমুকৈ এছ এছ চিয়ে মুকলি কৰিছে এই ভেকেঞ্চি।